আপুনি চাই আছে লাইভ আৱাৰ। ওৰাঙৰ ধূপগুৰিত বিদ্যুৎস্পৃষ্ট হৈ মাতৃ আৰু পুত্ৰৰ মৃত্যুৰ খবৰ আহিছে। শক্তি বিভাগৰ গাফিলতিৰ বাবে দুগৰাকী লোকৰ মৃত্যু হ'ল ওৰাঙত। ওৰাঙৰ ধূপগুৰিত সংঘটিত হৈছে এই ঘটনাটো। পথত পৰি থকা এডাল বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ অহাত মৃত্যু সাৱটি লয় আখতাৰ খাতুন আৰু পুত্ৰ ছাকিত আহমেদে। আত্মীয়ৰ ঘৰলৈ যোৱাৰ সময়তে সংঘটিত হয় এই ঘটনা। শক্তি বিভাগৰ গাফিলতিৰ বাবে উন্মুক্ত বিদ্যুৎ পৰিবাহী তাঁৰত লাগি মৃত্যু হ'ল মাতৃপুত্ৰৰ। দুৰ্ভগীয়া পৰিয়ালটোক উপযুক্ত ক্ষতিপূৰণৰ দাবী কৰিছে স্থানীয় ৰাইজে। লগতে অতি শীঘ্ৰে শক্তি বিভাগৰ দায়িত্বত থকা কৰ্মচাৰীক নিলম্বনৰ দাবী কৰিছে। ঘটনাটো এনেকুৱা হ'ল, আপোনাৰ এই যে লাইনৰ তাঁৰ, বিদ্যুৎ তাঁৰটো যে এইটো তাৰমানে খুঁটি 200 কিলোমিটাৰ দূৰে দূৰত পকা খুঁটি, আৰু তাঁৰটো মাটিত ঝুলি আছে, মাটিত ঝোলা ঝোলাৰ নিচিনা হৈ আছে। তেতিয়া আমি ৰাইজে কেতিয়াবা বাঁহৰ খুঁটি লগাওঁ, কেতিয়াবা হেৰি কৰোঁ, এনেকুৱা মানে ৰাখি আছোঁ। তাৰপিছত আজি 2 বছৰ ধৰি কৈ আছোঁ ইয়াতে খুঁটি লগাব লাগে, পকা অঁ বিদ্যুৎ বিভাগ কৈ আছোঁ। এগৰাকী মাতৃ আৰু এগৰাকী পুত্ৰৰ কৰুণ মৃত্যু হৈছে, আৰু এই মৃত্যু আপোনাৰ বিদ্যুৎ বিভাগে জানি শুনি মৃত্যু কৰিছে, হত্যা কৰিছে। এই বিদ্যুৎ বিভাগৰ স্থানীয় যিটো বিভাগ আছে তাৰ যিটো মানে বৈদ্যুতিক তাঁৰ, জানিব পৰা মতে সেই তাঁৰ তাতে পৰি আছিলে, আৰু সেই মাক পুতেকে ওচৰৰ ঘৰলৈ কিবা কাৰণত যাওঁতে তাতে আপোনাৰ বিদ্যুৎ স্পৃষ্ট হৈ তাতে মানুহৰ মৃত্যু হৈছে। আমি ইলেক্ট্ৰিকিয়ানৰ খবৰ পালোঁ, দুজন, এজন মাইকী মানুহ এৰাউণ্ড 33-34 বছৰৰ আৰু সৰু ল'ৰাটো 10 বছৰমান হৈছে। তো তেওঁলোকৰ ইলেক্ট্ৰিকিয়ান হোৱাৰ পিছত ইয়াতে হস্পিটেলত আনিলে, ব্ৰড ডেড হৈছে। তো আমি এতিয়া ইনকুৱেষ্টটো কৰিলোঁ আৰু এতিয়া তেওঁলোকক পষ্টমৰ্টেমৰ কাৰণে ওদালগুৰিলৈ লৈ যাব। মাক আৰু পুতেক। ৰাজ্যৰ ট্ৰেডিং প্ৰবঞ্চনাৰ গোচৰৰ তদন্ত CBI-লৈ হস্তান্তৰ। ট্ৰেডিং প্ৰবঞ্চনাৰ সকলো গোচৰৰ তদন্ত এতিয়াৰে পৰা CBI চলাব। মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা কৰা প্ৰকাশ এক বাৰ্তাত অনুসৰি এই কথা জানিবলৈ দিছে এক্স মাধ্যমযোগে। CBI-ক এই সম্পৰ্কত পূৰ্ণ সহযোগিতা আগবঢ়াব অসম চৰকাৰে। ট্ৰেডিং কেলেংকাৰীৰ সৈতে জড়িত মুঠ 41টা গোচৰ হস্তান্তৰ কৰা হৈছে CBI-লৈ। ভুক্তভোগী লোকসকলে যাতে অতি শীঘ্ৰে ন্যায় লাভ কৰে তাৰ বাবে চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ। ৰাজ্যত ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুণ্ঠন কৰিছিল কেইবাটাও চক্ৰই। শেহতীয়াকৈ কেইবাজনো লোকক গ্ৰেপ্তাৰ কৰিছিল যদিও এতিয়াও পলাতক হৈ আছে বহুকেইটা মাষ্টাৰ মাইণ্ড। অসম আৰক্ষীৰ হাতৰ পৰা CBI-লৈ হস্তান্তৰ কৰা গোচৰৰ ভিতৰত আছে গুৱাহাটীৰ গীতানগৰ থানাৰ এটা, বৰহুলা থানাৰ এটা, বিজনী আৰু মুছলপুৰৰ এটাকৈ গোচৰ। ধুবুৰীৰো ট্ৰেডিং প্ৰবঞ্চনাৰ এটা গোচৰ CBI-এ তদন্ত কৰিব। CID-ৰ চাইবাৰ চেলত ৰুজু হোৱা এটা গোচৰো হস্তান্তৰ কৰা হৈছে CBI-লৈ। ৰঙাপৰা, লক্ষীপুৰ, মিছামাৰীৰ এটাকৈ গোচৰ CBI-লৈ হস্তান্তৰ। ডিব্ৰুগড় সদৰ থানাত ৰুজু হোৱা গোচৰো CBI-লৈ হস্তান্তৰ কৰাৰ নিৰ্দেশনা জাৰি কৰিছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা। গুৰুজনাক আজি সকলোৱে স্মৰণ কৰিছে কাৰণ আজি জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্মোৎসৱ। 1449 খ্ৰীষ্টাব্দত জন্মগ্ৰহণ কৰা মহাপুৰুষজনাই নিজৰ কৰ্মৰাজিৰে সৰ্বকালৰ শ্ৰেষ্ঠ অসমীয়া হিচাপে নিজকে প্ৰতিষ্ঠা কৰাৰ লগতে জাতীয় জীৱনৰ মহানায়কলৈ ৰূপান্তৰ হৈছিল। কেৱল ধৰ্ম প্ৰচাৰতেই মনোনিৱেশ নকৰি নৱবৈষ্ণৱ ধৰ্ম অথবা একশৰণ নাম ধৰ্মৰ জৰিয়তে সমগ্ৰ অসমীয়া জাতিক একত্ৰিত আৰু সংহত কৰিবলৈ সক্ষম হৈছিল। মহাপুৰুষজনাৰ 576 সংখ্যক জন্মজয়ন্তী উপলক্ষে পুৱাৰে পৰা হৰিনামৰ ধ্বনিৰে মুখৰিত সত্ৰ নামঘৰসমূহ বৰপেটা, বৰদোৱা, মাজুলী, ঢিকেখোৱা নামঘৰ, আঠখিলীয়া নামঘৰকে ধৰি ৰাজ্যৰ প্ৰতিখন ঐতিহাসিক সত্ৰ নামঘৰত পুৱাৰে পৰা শুনা গৈছে ভক্তিৰসৰ প্ৰসংগ। ইয়াত তিয়কৰ দৃশ্য দেখুৱাইছোঁ, এনেধৰণেই ভাগৱত যাত্ৰা উলিওৱা হৈছে তাত। এয়া কণ কণ শিশুসকল, তেওঁলোকে বিভিন্ন চৰিত্ৰ ৰূপায়ণ কৰিছে আৰু ভাগৱত যাত্ৰাত এয়া সকলোৱে সেৱা লোৱা দেখা গৈছে। ঘৰৰ পদূলিয়ে পদূলিয়ে আঁঠু লৈছে প্ৰতিগৰাকী লোকে। ইয়াৰ নাম প্ৰসংগৰ এক সুন্দৰ পৰিৱেশ, আধ্যাত্মিক পৰিৱেশ তিয়কত।
আমাৰ সাংবাদিক দিগন্তই অধিক জনাব। নিশ্চয়কৈ অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা, অসমীয়া জাতিৰ জনক, সৰ্বগুণৰ আকৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আজি 576 সংখ্যক আবিৰ্ভাৱ তিথি, আৰু সেই উপলক্ষে পুৱাৰে পৰাই প্ৰতিটো সত্ৰ, প্ৰতিভাগ সত্ৰ, প্ৰতিভাগ নামঘৰ আজি গুৰুজনাৰ যি সৃষ্টি, সেই সৃষ্টিৰ গুণানুকীৰ্তনেৰে মুখৰিত হৈ পৰিছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি আদৰ্শ, সমাজবাদ গঢ়াৰ যি আদৰ্শ, সেই আদৰ্শ এতিয়াও কিন্তু সমাজৰ পৰা লোপ পোৱা নাই। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শৰে এটা বৰ আচৰা বৃহত্তৰ অসমীয়া জাতি জীয়াই ৰাখিবলৈ সকলোৱে আজিও আপ্ৰাণ প্ৰচেষ্টা অব্যাহত ৰাখিছে। এয়া মই কিয়কৰ দুলীয়া গাঁও, নামনি দুলীয়া গাঁও বৰনামঘৰৰ পৰিৱেশ দেখুৱাইছোঁ। ইতিমধ্যে নামঘৰতে পুৱাৰে পৰাই আচলতে খোল তাল দবা শংখৰ ধ্বনি উঠিছে, আৰু গুৰুজনাৰ যি সৃষ্টিৰাজি, সেই সৃষ্টিৰাজিৰ গুণানুকীৰ্তন চলিছে। ইতিমধ্যে মই দেখুৱাইছোঁ যে নামঘৰৰ গোটেই গাঁওখনৰ সমূহ ৰাইজ একত্ৰিত হৈ এই মুহূৰ্তত ভাগৱত যাত্ৰা বাহিৰ কৰা পৰিলক্ষিত হৈছে, আৰু সকলো আহিছে, জ্যেষ্ঠজনৰ পৰা আৰম্ভ কৰি সকলোৱে এই বৃহৎ শোভাযাত্ৰা, ভাগৱত শোভাযাত্ৰাত অংশ লোৱা পৰিলক্ষিত হৈছে। এয়া নামনি দুলীয়া গাঁও বৰনামঘৰৰ পৰিৱেশ, এয়া দেখুৱাইছো মই, এই পৰিৱেশটো দেখুৱাইছো। আকৌ কৈছো যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ বিনে অসমীয়া জাতি আধৰুৱা, অসমীয়া সমাজ আধৰুৱা। যিজন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে অনবদ্য অৱদানেৰে অসমীয়া জাতিৰ সংস্কৃতিৰ ভঁৰাল, সাহিত্যৰ ভঁৰাল, ধৰ্মৰ ভঁৰাল চহকী কৰি থৈ গৈছে, সেইগৰাকী মহাপুৰুষৰ আজি যিহেতু 576 সংখ্যক আবিৰ্ভাৱ তিথি, সেই উপলক্ষত এনেধৰণে নামঘৰে নামঘৰে আজি খোল তাল ধবা শংখৰ ধ্বনি উঠিছে। মই গোটেই পৰিৱেশটো দেখুৱাইছো। কিছু সময়ৰ কাৰণে মই News18ৰ দৰ্শকক মই এই যি সাংস্কৃতিক শোভাযাত্ৰা, সেই শোভাযাত্ৰাৰ মাজলৈ লৈ যাব বিচাৰিছো। মই বিভিন্নজনৰ প্ৰতিক্ৰিয়াও ল'ম। এই মুহূৰ্তত মই দেখুৱাইছো এয়া হৈছে দুলীয়া গাঁৱৰ পৰিৱেশ। মই বিভিন্নজন আছে, গাঁৱৰ ৰাইজ আছে, জ্যেষ্ঠসকল আছে, মই সকলোৰে প্ৰতিক্ৰিয়া ল'ম যে যিহেতু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ এই সৃষ্টি বিনে অসমীয়া জাতি অসাৰ। মই এই কথাটো আকৌ কৈছোঁ যে গুৰু মাধৱক লগত লৈ গুৰু শংকৰে যি আচলতে নৱবৈষ্ণৱে আচলতে জাগৰণ সৃষ্টি কৰিছিল, সেই আচলতে আদৰ্শক জীয়াই ৰাখি আজি প্ৰতিভাগ নামঘৰেই এনেধৰণে গুৰুজনাৰ আজি গুণানুকীৰ্তন কৰিছে, সৃষ্টিৰাজিৰ গুণানুকীৰ্তন কৰিছে। মই অকণমান প্ৰথমে আপোনাৰ ওচৰলৈকে আহিছোঁ। খুব এটা সুন্দৰ পৰিৱেশ যে আপোনালোকৰ গাঁৱৰ সমূহ ৰাইজ একত্ৰিত হৈ আজি গুৰুজনাৰ যি সৃষ্টিৰাজিৰ গুণানুকীৰ্তন চলিছে, তেওঁৰ আবিৰ্ভাৱ তিথি উপলক্ষে। অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত মুখ্য ভূমিকা লোৱা পিতৃপুৰুষ শ্ৰী শ্ৰী গুৰু শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱভাগী কাকজান দুলীয়া গাঁৱৰ সমৰাইজৰ সহযোগিতাত প্ৰতি বছৰৰ দৰে এইবাৰ উলহ মালহেৰে উদযাপন কৰা হৈছে, আৰু আপুনি দেখিছে পাৰ ভঙা উৎসাহ। ইয়াৰ যোগেদি শান্তি, সম্প্ৰীতি, ঐক্য গুৰুজনাই যেনেকৈ অসমীয়া সমাজত প্ৰতিষ্ঠা কৰি থৈছিল, সেয়া আহি থকা প্ৰজন্মৰ মাজলৈ সঞ্চালিত কৰাৰ বাবে ই এক আমাৰ বিনম্ৰ প্ৰয়াস। নিশ্চয়কৈ মই এই মুহূৰ্তত নিশ্চয়কৈ আপোনাক ধন্যবাদ জনাইছোঁ। মই কিছু পৰিৱেশ দেখুৱাইছোঁ। ইয়াতে আচলতে গুৰুজনাৰ যি সৃষ্টি, সেই সৃষ্টিসমূহৰ অংকিত কৰা হৈছে, আৰু গুৰু শংকৰৰ যি অংকীয়া ভাওনাৰ পৰা আৰম্ভ কৰি গায়ন বায়নৰ পৰা আৰম্ভ কৰি সকলো ইয়াতে সুন্দৰভাৱে তেওঁলোকে প্ৰদৰ্শন কৰাৰ প্ৰয়াস কৰিছে। আজি মহানৱমী আৰু দশমী একেলগে পৰিছে। পুৱা 10:58 নৱমীৰ লগ্ন, ইফালে 10:58 পৰা দেওবাৰৰ পুৱা 9:08 দশমীৰ লগ্ন। পুৱাৰে পৰা মণ্ডপসমূহত চলিছে দেৱী দুৰ্গাৰ পূজা অৰ্চনা। পূজাৰীৰ মন্ত্ৰোচ্চাৰণ শুনা গৈছে, আয়তীৰ উৰুলি শুনা গৈছে, ঢাক ঢোল শংখধ্বনিৰ শুনা গৈছে। আমাৰ সাংবাদিক কৈলাশ বৰ্তমান নলবাৰীৰ পৰা আছে পোনপটীয়া সম্প্ৰচাৰত। কৈলাশ ডেকা, যিহেতু আমি গোটেই অসমৰ পৰিৱেশ দেখুৱাই আছোঁ, নলবাৰীত আজি দশমীৰ পৰিৱেশ কেনেকুৱা জানিব বিচাৰিছোঁ।
নিশ্চিত প্ৰাঞ্জল চক আজি যিটো মহানৱমী আৰু দশমী দুয়োটা একেটা একেলগে পৰিছে আৰু ৰাতিপুৱাৰ সময়ছোৱালৈকে যিটো মহানৱমী থাকিব তাৰ পিছতে যিটো বিজয়া দশমী আৰম্ভ হ'ব তাক লৈ ইতিমধ্যে বিভিন্ন পূজাস্থলীত বিজয়া দশমীত যি পূজা অৰ্চনাৰ বাবে সাজু হোৱা পৰিলক্ষিত হৈছে। উল্লেখ কৰিব বিচাৰিছোঁ বৰ্তমান সময়ছোৱাত নলবাৰীত আচলতে বিভিন্ন প্ৰান্তত বতৰ প্ৰতিকূল, তাৰ মাজতে ৰাতিপুৱাৰ ভাগতে কিন্তু বিভিন্ন প্ৰান্তৰ পূজাসমূহলৈ ভক্তসকল অহা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি নলবাৰী চহৰস্থিত যি হৰি মন্দিৰৰ আচলতে পূজা ভাগৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ আৰু ৰাতিপুৱাৰ ভাগতে বিভিন্ন প্ৰান্তৰ ভক্তসকলে আহিছে আৰু আশীষ লোৱা পৰিলক্ষিত হৈছে আৰু যিটো কিছু মুহূৰ্তৰ পিছতে বিজয়া দশমীৰ পৰ্ব আৰম্ভ হ'ব তেতিয়া আৰু বিভিন্ন প্ৰান্তৰ ভক্তই ভিৰ পৰা পৰিলক্ষিত হ'ব। অন্যহাতে উল্লেখ কৰিম যিহেতু ষষ্ঠীৰ বেদীত দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰা হৈছিল আৰু বিগত দিনকেইটা পূজা অৰ্চনা কৰাৰ পিছতে আজি আচলতে বিজয়া দশমীৰ বাবে প্ৰতিখন পূজাস্থলী এই মুহূৰ্তত সাজু হোৱা পৰিলক্ষিত হৈছে। অন্যহাতে জিলাখনত প্ৰায় যি অৰ্ধশতাধিক পূজা পূজাৰ আজিয়ে বিভিন্ন পূজাস্থলীৰ পূজাৰ প্ৰতিমা বিসৰ্জন দিয়া হ'ব। অন্যহাতে বিভিন্ন প্ৰান্তত কিন্তু বিভিন্ন পূজাস্থলীৰ কিন্তু প্ৰতিমা কালি ৰাতিপুৱাৰ ভাগতে বিসৰ্জন দিয়া হ'ব বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত যিহেতু ৰাতিপুৱাৰ ভাগতে বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে, মই ভক্তসকলৰ পৰাও জানিব বিচাৰিম দাদা আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, চাৰিটা বিগত দিনকেইটা পূজা অৰ্চনা কৰাৰ পিছত প্ৰায় বিজয়া দশমীৰ বাবে প্ৰতিখন পূজাস্থলী সাজু হৈছে, কি ক'ব বিগত দিনকেইটাত পূজা অৰ্চনা চলিছে? মা দেৱীৰ দুৰ্গাৰ যি পূজা অৰ্চনা ইতিমধ্যে আজি নটা দিনৰ পিছত আজি আহি আহি দশমী আহিল আৰু দশমীৰ দিনা মাৰ শ্ৰীচৰণত ভক্তসকলে আহি সেৱা অৰ্চনা কৰিছে যে মা যিহেতু আজি মৰ্যৰ পৰা সকলোৰে অনুভূতি কৰিব তেখেত যাব, তেওঁ যোৱাৰ সময়ত মা যাতে এই ৰাজ্যত চলি থকা আশু অমংগলসমূহ দূৰ কৰে, মানুহৰ মাজত শান্তি সমৃদ্ধি বৃদ্ধি কৰে আৰু আমাৰ যি ভাতৃত্ববদ্ধৰ এনাজৰী এনাৰ্যৰ সদায় কটকটীয়া হৈ থকা এই আশাৰে আচলতে মাৰ শ্ৰীচৰণত আমি সেৱা আগবঢ়াইছোঁ যাতে আহি থকা সময়ত পৃথিৱীৰ কেইজন মানুহ সুন্দৰভাৱে থাকিব পাৰে, তেখেতসকলৰ যি মনৰ আশা এই মনৰ আশাসমূহ পূৰ্ণ হয়, এই আশাৰে আচলতে আজি মা দুৰ্গাৰ দেৱীচৰণত তেখেতক বিজয় দশমী সকলোৱে শীৰ্ণত কৰিছে সেই আশাৰে। ধন্যবাদ জনাইছোঁ কৈলাশ। লগতে অসম বাংলাদেশ সীমান্ততো পূজাৰ আয়োজন কৰা হৈছে, তাতো ব্যাপক উৎসাহ উদ্দীপনা দেখা গৈছে। আমাৰ প্ৰতিটো সাংবাদিক চাহিদুল আছে লাইভত। চাহিদুল, অসম বাংলাদেশ সীমান্তৰ অলপ পৰিৱেশ জানিব বিচাৰিছোঁ, কেনেধৰণে তাত দুৰ্গা পূজাৰ আয়োজন কৰা হ'ল, আজি বিজয়া দশমীত কেনেকুৱা পৰিৱেশ তাত? হয় প্ৰাঞ্জল, দুৰ্গা পূজা বুলি ক'লে পশ্চিমবংগৰ নাম মনলৈ আহে। মই বৰ্তমান উপস্থিত আছোঁ পশ্চিমবংগৰ আলিপুৰদুৱাৰ জিলাৰ বাৰবিছাত আৰু বাৰবিছাত এখন পেণ্ডেলৰ সন্মুখত আমি আছোঁ। সেই পেণ্ডেলটো মই প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ। ইয়াত ধুনীয়াকৈ পেণ্ডেলটো বনোৱা হৈছে। আজি যিহেতু দশমী আৰু ৰাতিপুৱা সাতটা তিনি বজাৰ পৰা ইয়াত দশমীৰ পূজা আৰম্ভ হৈছে আৰু 12:02 এই দশমীৰ পূজা চলি থাকিব, তাৰপিছতে বিসৰ্জন প্ৰক্ৰিয়া আৰম্ভ হ'ব। আৰু এই মুহূৰ্ততে শুভ মুহূৰ্ততে আমি পশ্চিমবংগৰ বায়ুবিষাত উপস্থিত আছোঁ আৰু বায়ুবিষাৰ সেই দৃশ্য সামগ্ৰিক দৃশ্যটো আমি দেখুৱাবলৈ আমি যত্ন কৰিছোঁ। ইয়াতে বৰ ধুনীয়াকৈ ফুলেৰে সজোৱা হৈছে পেণ্ডেলযোৰ আৰু এই যি মণ্ডপৰ নাম দিয়া হৈছে দিশাৰী আৰু এই বায়ুবিষাৰ দিশাৰী অঞ্চলত এই পূজা এই বুলি 42তম দুৰ্গা পূজা অনুষ্ঠিত কৰা হৈ আছে আৰু সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। ইয়াতে যিহেতু ৰাতিপুৱাৰ পৰা 3:00 পৰা ইয়াতে দশমীৰ পূজা আৰম্ভ হৈছে আৰু বৰ্তমানে পূজা চলি আছে, ভক্তসকল লাহে লাহে আহি আছে আৰু ইয়াতে নিজৰ মনোকামনা যাতে পূৰ্ণ হয় তাৰ কাৰণে আশীষ বিচাৰিছে, মাৰ ওচৰত শৰণাপন্ন হৈছে। আমি সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ আৰু আমি কথা পাতিব বিচাৰিম পৰিচালনা সমিতিৰ মানুহ আছে ইয়াত তেখেতসকলৰ লগত। দাদা কি ক'ব, কেনেকুৱা ধৰণৰ এইবুলি আপোনালোকে যিহেতু আজি দশমী পূজা নিশ্চয় দিলে কি ক'ব? দশমী তো বিকাল থেকে তো আমাদের প্রোগ্রাম আছে, দশমীর প্রোগ্রাম কালকে গান বাজনা হবে, তো প্রোগ্রাম টাগ্রাম অনেক আছে, এগুলো প্রচন্ড ভিড় হয় আজকের দিনও, আগামীকালকে বিসর্জন। আমাদের তো মঙ্গলবারে হবে, আমাদের স্পেশাল কিছু অনুষ্ঠান থাকে তার জন্য প্রশাসনের থেকে একটা দিন টাইম হাতে নেই আমরা, ওটা প্রত্যেক বছরই নেই, ওটার জন্য আমরা মাঝখানে একটা দিন ফাঁকাও থাকে রোড তখন আমাদের দশমী দেওয়ার পরে, হ্যাঁ ওই তখন আমাদের ওই দশমী মঙ্গলবারই দেওয়া হবে। কামনা মানে শরীর আরো দেশের সবই যেন ভালো থাকে,
মানুহ হয় আমাৰ লগত আন এগৰাকী ব্যক্তি আছে তেখেতৰ লগত আমি কথা পাতিম দাদা কি ক'ব আজি এই শুভ দিনটো দশমী আপোনালোকে পূজা আগবঢ়ালে কি ক'ব আজকে আমাদের মার বিদায় আজকে আমাদের দশমী পূজা হয়ে গেল আমাদের দশমীটা হবে আমাদের মঙ্গলবারে মার কাছে একটাই প্রার্থনা মা যেন সবাইকে সুস্থ রাখে ভালো রাখে এটাই সবাইকে সবাইকে শুভ বিজয়ের শুভেচ্ছা অভিনন্দন আমি যদি পুরোহিত গৰাকীৰ লগত যদি আমি কথা পাতিব বিচাৰো আজিৰ দিনটো মহত্ব কি কি কব আজকে বিজয়া দশমী বিজয়া দশমীর মাহাত্ম হলো মা বাপের বাড়িতে এক বছর আসেন এক বছর পরে আসেন এবং তিন দিন আমরা যথাসাধ্য মাকে সেবা শুশ্রূষা করি আমাদের যতটুকু সামর্থ্য কোলায় ততটুকু করার পরে যেমন বাপের বাড়ি থেকে মেয়ে বিদায় হয়ে চলে যায় তদ্রূপ মা আমাদের কাছ থেকে আজকে এক বছরের জন্য বিদায় হওয়া স্বামীর বাড়িতে অর্থাৎ ভোলানাথ যিনি ওনার স্বামী ওনার বাড়িতে চলে গেছে এখন আমরা প্রতিমা নিরঞ্জন করে ধন্যবাদ সীমান্তর এই আপন পথেখন প্রচার আমার জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্য বর্তমান উগ্রতরা দেওয়ালয়ত উপস্থিত আছে বলেন উগ্রতরা দেওয়ালয়ত আজি বিজয় দশমীর কি কি কার্যসূচী আছে জানিব বিচারিছো নিশ্চয়কৈ প্ৰাঞ্জল আমি দেখিব পাইছোঁ যে ইতিমধ্যেই ৰাজ্যৰ বহুকেইখন শক্তিপীঠৰ অন্যতম হৈছে উগ্ৰতাৰা দেৱালয় আৰু সেইধৰণে দেখিবলৈ পোৱা হয় শাৰদীয় দুৰ্গা উৎসৱ এই মহাসপ্তমীৰ পৰাই আৰম্ভ হয় আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে যে আজি মহানৱমীৰো আচলতে পূজা চলিছে অৰ্থাৎ যদিও বা দেখিবলৈ পোৱা গৈছে যোৱাকালিয়ে বহু পূজাত ইতিমধ্যে মহানৱমীৰ যি পূজা আয়োজন চলিছিলে কিন্তু দেখিবলৈ পোৱা গৈছে উগ্ৰতাৰা দেৱালয়ত আমি জানিব পাৰিছোঁ যে আজিৰ দিনটোত মহানৱমীৰ পূজা এই মুহূৰ্তত চলি থকা বুলি আমি জানিব পাৰিছোঁ গতিকে মন্দিৰৰ দেৱালয়ৰ এই মুহূৰ্তত দলৈ আমাৰ উপস্থিত আছে গতিকে তেখেতৰ জানিব বিচাৰিম যে আজি এই মুহূৰ্তত আপোনালোকৰ মহানৱমীৰ পূজা চলি থকা বুলি জানিব পাৰিছোঁ আমাৰ এখন শক্তিপীঠ উগ্ৰতাৰা দেৱালয় এইখনত আমাৰ অন্য দেৱালয় অন্য মন্দিৰবিলাকৰ দৰে পূজা নহয় আমাৰ আজি নৱমী পূজা আৰম্ভ হৈছে পুৱাই ৰাতিপুৱাই আমি প্ৰায় 4:30 আৰম্ভ কৰিছোঁ সেইমতে আমাৰ যিখিনি হেৰি আছিল বলি বিধান আছিল সেইখিনি হৈ গৈছে আৰু এতিয়া আমি নৱমী হিচাপে আমাৰ আজি পূজা চলি আছে আৰু দৰ্শনাৰ্থীৰ কাৰণে আমি প্ৰায় 3 বজালৈ মন্দিৰ খোলা ৰাখিম আৰু দশমীৰ কথাটো ইয়াত আমাৰ ইয়াত দশমীৰ প্ৰথা নাই যেনেকৈ আমাৰ সন্ধি পূজা নাই কুমাৰী পূজা নাই আমাৰ ইয়াত আবাহনো নাই বিসৰ্জনো নাই আমাৰ ষষ্ঠীও নাই দশমীও নাই হয় প্ৰাঞ্জল মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে ইয়াত মহাসপ্তমীৰ পৰা পূজা আৰম্ভ হয় আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে ইয়াত যিহেতুকে আবাহন আৰু বিসৰ্জন নাথাকে গতিকে আজি তেখেতসকলে মহানৱমী পূজা অনুষ্ঠিত কৰিছে আৰু এই মুহূৰ্তত আমি মন্দিৰ ভিতৰ ভাগলৈ যাব নোৱাৰিম কিন্তু বাহিৰ ভাগৰ পৰা কিছু দৃশ্যাংক দেখুৱাইছোঁ সমান্তৰভাৱে দেখুৱাইছোঁ যে বাহিৰ ভাগত ইতিমধ্যে যথেষ্ট সংখ্যক ভক্তৰ সমাগম ঘটিছে আৰু শক্তিপীঠ উগ্ৰতাৰাৰ আচলতে মাহাত্ম্য আৰু শক্তিপীঠ উগ্ৰতাৰাৰ যি আচলতে ঐতিহ্য সেইধৰণে দেখিবলৈ পোৱা হয় ইয়াত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে মহা আজি এই নৱমীৰ দিনটোতে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তৰ পৰা আহি অহা লোকৰ সমাগম এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ বাহিৰ ভাগৰ পৰা আমি সেই সামগ্ৰিক দৃশ্যাংক দেখুৱাবলৈ চেষ্টা কৰিছোঁ নিশ্চয় বলেন আপুনি দেখুৱাই থকা দৃশ্য আমি পৰৱৰ্তী সময়তো এই পোনপটীয়াখন প্ৰচাৰ অব্যাহত ৰাখিম এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ সময় হৈছে এতিয়াৰ বাতৰি পাবি দেলুৱাৰ নমস্কাৰ